ইমান দিন গম পোৱা নাছিলোঁ, মই কালি গম পালোঁ। গম পাই যেতিয়া গোটেইখিনি কথা ওলাইয়ে পৰিলে, যিহেতু মোৰ লগত মানে ফ্ৰড কৰিছে, তো মই একশ্যন লৈছোঁ। কেইবাটাও পাইছোঁ মই, চিজাৰ লিষ্টখনত আছে, চিল পাইছোঁ, তেওঁৰ ফেক আইডেণ্টিটি প্ৰুফ পাইছোঁ, আৰু বহুত নথি পত্ৰ পাইছোঁ, তেওঁ মেকবুক এটা, এপলৰ লেপটপ, তেওঁৰ মোবাইল ফোন বহুতকেইটা জব্দ কৰা হৈছে, তাত বিভিন্নজনৰ লগত ট্ৰেঞ্জেকশ্যনছ আছে, চেকপাত পাইছোঁ। তাৰপিছত মাজতেতো মানে তেওঁ মোৰ বস্তুখিনিও ইউজ কৰোঁ কৰোঁকৈ আছিলে, কিন্তু মই কাজিয়া কৰি লৈ আহিলোঁ বস্তুটো ঘূৰাই, নহ'লে আজি মানে মোকো জেৰা কৰিব পাৰিলেহেঁতেন এনেকুৱা নিচিনা। তো মই বহুত মুঠতে মই থেংকফুল, আৰু মই দুখ অকণো কৰা নাই, মোৰ ভাল লাগিছে, মই এতিয়া ৰিলেক্স ফিল কৰিছোঁ, আৰু যে হাঁ মই এটলিষ্ট মোক চবেই ছাপৰ্ট কৰি আছে, চ' আম চ' গ্লেড। ইমান দিন গম পোৱা নাছিলোঁ, মই কালি গম পালোঁ। গম পাই যেতিয়া গোটেইখিনি কথা ওলাইয়ে পৰিলে, যিহেতু মোৰ লগত মানে ফ্ৰড কৰিছে, তো মই একশ্যন লৈছোঁ।